মাধুৰিমা আগবঢ়াইছে সানফ্রেজ ডেৰি ৱাইটনাৰ অমৃতা ইন্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়ৰ আগৰবট্টি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিৰ আজি আমাৰ সৈতে আছে জ্যোতিষ আচাৰ্য অসম সন্তান ভৰতৰাজ জ্যোতিষ শাস্ত্ৰ সম্পৰ্কীয় যিকোনো পৰামৰ্শ আজি আপোনালোকে তেওঁৰ পৰা ল'ব পাৰিব গতিকে দেৰি নকৰি সোনকালে ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ দাদা অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছোঁ থেংক ইউ জ্যোতিষ শাস্ত্ৰ সম্পৰ্কে আমি বহুতো পৰামৰ্শ ল'ম আৰু আজি বিশেষকৈ কথা পাতিবলৈ বিচাৰিছোঁ কৰ্মজীৱন আৰু জ্যোতিষ শাস্ত্ৰ কিবা সম্পৰ্ক আছে নেকি ডেফিনেটলি পুৰা 100% সম্পৰ্ক আছে আমি আচলতে যেতিয়া কিবা এটা কাম কৰিবলৈ ওলাওঁ সকলোৱে সৰুৰ পৰা এটা সপোন দেখোঁ নহয় জানো যে ডাঙৰ হয় মই এনেকুৱা কাম কৰিম মই ইটো হ'ম মই সিটো হ'ম নহয় জানো কিন্তু সেই সপোনটো সকলোৰ লগত ৰূপায়িত হয়নে নহয় কাৰণটো হয় এনেকুৱা যে সৰুৰ পৰাই যেতিয়া আমি এটা সপোন দেখোঁ সেই সপোনটোৰ লগত দশম ভাৱ ভাগ্যস্থান আৰু লগ্নপতিৰ লগত সম্পৰ্ক কেনেকুৱা বুজি পালে লগ্ন মানে হ'ল আচলতে আমি যেতিয়া কওঁ যে যিখিনি সময়ত জন্ম হৈছিলে জাতকজন সেই জাতকজনৰ লগত দশম ভাৱটো লগতে ভাগ্যস্থান লাকে লগ দিছেনে ভাগ্যই লগ দিছেনে আৰু দশমৰ অধিপতিৰ লগত সেই তেই কামটো তেওঁৰ কাৰণে গ্ৰহণযোগ্য হয়নে যদি নহয় সেই মানুহজন কেতিয়াও সেইটো লাইনলৈ নাযায় এটা সময়ত কি হয় তেওঁক কেতিয়াবা আকৌ কিছুমানক দেখিব আপুনি খুব পাজল কি হ'ম কি কৰিবা তুমি ডাঙৰ হয় নাই ঠিক মই ভবা নাই বা ক'বই নোৱাৰে হয়তো নকয় কনফিউজ হৈ থাকে কাৰণটো হয় যে লগ্নৰ যিটো পজিশ্যন খুব ষ্ট্ৰং নহয় লগ্ন যেতিয়া ষ্ট্ৰং নহয় তেনেকুৱা মানুহবিলাকে নিজৰ ডিচিশ্যন বহু বছৰলৈকে হয়তো কাৰোবাৰ এনেকুৱা হয় যে 30 বছৰ হৈ গ'ল তেওঁ তেতিয়ালৈকে গমেই নাপায় আচলতে মই কৰিম কি আচলতে গোটেই জগতখন এনেকুৱা দেখা ব্লাইণ্ড অথচ কিন্তু কাম বুলি ক'লেতো অভাৱ নাই বৰ্তমান কামৰ নহয় জানো কিমান কাম আছে কিন্তু হয়তো এজন এনেকুৱা ব্যক্তি আছে এতিয়াও ঘৰত শুই আছে কাম নাই তেওঁ ডিচিশ্যন ল'ব পৰা নাই যে কৰিব কি তেনে ক্ষেত্ৰত যদি তেওঁ কনফিউজ হয় যে আচলতে মই কি কৰা উচিত বা মই বাৰে বাৰে এটা চেষ্টা কৰিছোঁ কোনোবাই হয়তো এটা গভৰ্ণমেণ্ট চাকৰিৰ কাৰণে বহুত চেষ্টা কৰি আছে কিন্তু আজিলৈকে নহ'ল আচলতে হ'বনে চাকৰিটো নে তাতকৈ মই এটা কাম মানে ধৰি লওক এটা ব্যৱসায় কৰা উচিত যদি ব্যৱসায় কৰিব কিহৰ ব্যৱসায় কৰিব এই গোটেইখিনি কথা আহি যে তেওঁৰ জন্ম চক্ৰটোত আছে গতিকে সেই চক্ৰটোৰ বিষয়ে অকণমান যদি আলোচনা কৰি লয় যে মই আচলতে এইটো কাম কৰিব গৈ আছোঁ কোনোবাই ধৰি লওক যে আজি এনেই এক্সাম্পল দিছোঁ গাড়ীৰ ব্যৱসায় গাড়ীৰ এনেকুৱা এটা ব্যৱসায় যে কোনোবাই কিন্তু ইয়াতে ৰজা হৈছে কোনোবাজন কিন্তু একেবাৰে ডুবি শেষ বুজিলেনে তেওঁ হয়তো গাড়ীখন কিনিলে এটা লোনত কিনিলে গাড়ীখন লৈ পেলাই ওলাইছেহি কিছুদিন পিছত মানে এক্সিডেণ্ট হোৱা আৰম্ভ হ'ল কিছুদিন পিছত দেখা পাব গাড়ীখনে বোলে ড্ৰাইভাৰটোৱে বদমাচি কৰা আৰম্ভ হ'ল কাৰণ তেওঁ নিজে নচলায় তেওঁ গাড়ীখনৰ মালিক গতিকে তেওঁ নিজে নচলায় তেওঁ চলাব দিব আনজনক গতিকে ড্ৰাইভাৰে লুটিব আৰম্ভ কৰিছে এতিয়া যদি চাপ'জ তেনেকুৱা এটা কাম আমি ধৰি লওক যিকোনো কাম আমি যেতিয়া বেলেগৰ ওপৰত ডিপেণ্ডেণ্ট হৈ কামটো কৰিব লগা হয় আমি ইণ্ডিপেণ্ডেণ্ট হ'ব নোৱাৰোঁ ধৰি লওক এটা এখন হোটেল বা যিকোনো এটা প্ৰফেশ্যন য'ত নেকি ধৰি লওক এটা ব্যৱসায় য'ত আমি আনক ভৰসা কৰি চলিব লগা হ'ব এতিয়া তেনেকুৱা ক্ষেত্ৰত চাব লাগে 6th house কেনেকুৱা শত্ৰুৰ ভাৱটো চাব লাগিব যে তেওঁৰ কাৰণে এনেকুৱাটো নহওক যে তেওঁৰ তলত কৰ্ম কৰা মানুহখিনি তেওঁৰ লগত শত্ৰুতামী কৰি আছে যেনে ধৰক ড্ৰাইভাৰজন ড্ৰাইভাৰজনে হয়তো ভাড়া ঠিকেই মাৰিলে কিন্তু মালিকে হয়তো গমেই নাপায় বা ক'ৰবাত নহয় ক'ৰবাত যিমানেই ছিষ্টেম ডেভেলপ নহওক কিয় যিমানেই জি এছ এম বা যত যিমানেই নহওক কিয় ড্ৰাইভাৰে যেতিয়া বদমাচি কৰোঁ বুলি কয় মালিকৰ খাদ্য নাই উলিয়াব কাৰণে ওলাব নোৱাৰে তাৰমানে বহুত কিবা কিবি হ'ব পাৰে তো বা যদি দেখিছে যে উপায় নাই তেওঁৰ এটা সময়ত তেওঁ গাড়ীখন মানে নচলাওঁ বুলি এইটো গুচি যাব তেতিয়া মানুহজনে আকৌ ড্ৰাইভাৰজন বিচাৰিব লগা হ'ব গতিকে এই সমস্যাবিলাকৰ পৰা আঁতৰিবৰ কাৰণে বা তেনেকুৱা এটা ব্যৱসায় কৰিবৰ কাৰণে প্ৰথমতে কৈছে নিজৰ জন্ম যিখন কুস্তি সেইখন ভালকৈ বিচাৰ কৰাই লওক কাৰণ প্ৰত্যেকৰে আমি যেতিয়া পৃথিৱীলৈ আহিছোঁ আমি বহু বস্তু লৈ আহিছোঁ আমাৰ নিজৰ ঘৰ হ'বনে ঘৰ যদি হয় কেনেকুৱা ঘৰ হ'ব আমি বিয়া পাতিমনে যদি বিয়া পাতোঁ কইনাজনী কেনেকুৱা হ'ব বা দৰাজন কেনেকুৱা হ'ব আমাৰ ল'ৰা ছোৱালী হ'বনে কি কৰ্ম কৰি খাম আমি আমাৰ ল'ৰা ছোৱালীক ঠিকমতে শিক্ষা
বা শিকমতে শিকমতে তেওঁলোকৰ পোহপাল দিব পাৰিম নি গোটেইখিনি কিন্তু আমি চক্ৰটোত লৈ আহিছোঁ গতিকে এতিয়া প্ৰশ্নটো হয় যে ব্যক্তি এজনে মানুহ এজনে কৰ্মৰ নিজৰ কৰ্মজীৱনৰ নিৰ্বাচনটো কেনেকৈ কৰিব কি কৰ্ম কৰিব নিৰ্বাচনটো কেনেকৈ এক্সেক্টলি স্যার প্ৰথমতে হ'ল যে তেওঁ কিন্তু কোনো এজন এক্সপাৰ্টৰ সহায় ল'বই লাগিব কাৰণ তেওঁ নিজৰ জন্ম কৈছে যদি ধৰি লওক আজিকালি খুব সুবিধা হৈছে কিছুমান যে চাপ'জ ধৰি লওক তেওঁ চক্ৰটো হয়তো দেখিছে ঘৰৰ আমি কথা পাতিম ফোন কল এটা আহিছে লৈছোঁ হেল্ল' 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 নমস্কাৰ হয় নমস্কাৰ কওক কোনে কৈছে কি জানিবলৈ বিচাৰিছে হেল্ল' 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 হয় ক'ব আমি শুনি আছোঁ সংযোগ বিচ্ছিন্ন হৈছে পুনৰ বিষয়টোলৈ আহিছোঁ নিশ্চয় তো প্ৰথমতে ধৰি লওক তেওঁ চক্ৰটো চাব জানে প্ৰথমতে চাব লাগিব যে তেওঁ লগ্নৰ যিটো লগ্ন লং বুলি লিখাই থাকে আমাৰ সাধাৰণ যিবোৰ কষ্ট থাকে তাতে লং বুলি লিখাই থাকে যে লগ্ন লগ্নত কি গ্ৰহ বহি আছে লগ্নৰ অধিপতি ক'ত বহি আছে কি অৱস্থান তাৰমানে লগ্নটোৰ তাৰপিছত চাব লাগিব তেওঁৰ ভাগ্যখন কেনেকুৱা ভাগ্যৰ অধিপতি ক'ত ভাগ্যস্থানত কি গ্ৰহ বহি আছে তাৰপিছত আহিব যে তেওঁৰ দশম ভাৱটোত কি গ্ৰহ বহি আছে তাৰ অধিপতি ক'ত বহি আছে পুনৰ ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কওক কোনে কৈছে নমস্কাৰ মই মৰিগাঁৱৰ পৰা কৈছিলোঁ কওক কি জানিবলৈ বিচাৰিছে অ' মোৰ ল'ৰাটোৰ তাৰমানে হয় জন্মৰ ভৱিষ্যতটো চাম নিশ্চয় জন্মৰ সময় তাৰিখ মাহটো ক'ব 1999 1999 হয় মাহটো ডিচেম্বৰ 2/7 ডিচেম্বৰ 2/7 ডিচেম্বৰ 1999 হয় সময় কিমান আছিলে ঠিক আছে সময় বেয়া নহয় তেওঁৰ যিটো বৰ্তমান সময় সেইটো কাৰণ ৰবিৰ দশা চলি আছে ৰবিৰ যিটো অৱস্থান ৰবি ভাল ইয়াতকৈ বেছি ভাল আহিব যে মেট্ৰিকতকৈ বেছি ভাল আহিব তেওঁৰ 12 ৰিজাল্ট একদম আপোনাৰ ল'ৰা ইঞ্জিনিয়াৰ সাধাৰণতে তেনেকুৱা মানুহৰ ইঞ্জিনিয়াৰ মেডিকেল লাইনো তেওঁৰ কাৰণে ভাল কিন্তু মেডিকেলতকৈ ইঞ্জিনিয়াৰিং লাইনটো তেওঁ বেছি সুন্দৰ অৱস্থাত বহি আছে আৰু আগলৈকে কৈছে যে কুস্তিখন তেওঁ মনোবাঞ্ছা পূৰ্ণ হৈ যাব গতিকে তেওঁ কুস্তিখন বিৰাট আৰু যথেষ্ট সাহসী কনফিডেণ্ট থকা ল'ৰা তেওঁ কৈছে আগলৈ গৈছে বিশেষকৈ দেউতাকতকৈ মই মাকৰ পজিশ্যনটো বেছি ষ্ট্ৰং দেখিছোঁ মাকৰ ব্লেছিংছ আছে কুস্তিখনত সেইটো হ'ল এজন মানুহৰ কাৰণে আচলতে মাক দেউতাকৰ আশীৰ্বাদ এইটো খুব জৰুৰী দেউতাকৰ কৈছে দেউতাক হ'ল শত্ৰুজয়ী ব্যক্তি তেওঁ দেউতাকৰ পৰা সাংঘাতিক এটা ব্লেছ যদিও দেউতাকে শ্ব' নকৰিব তেওঁক কিন্তু দেউতাকে ইমান ছাপৰ্ট দিব বা ইমানখিনি তেওঁ কৰি যাব জীৱনত হয়তো বহু মানে 25% প্ৰব্লেম আগতেই দেউতাকে ছল্ভ কৰি থৈ গুচি যাব গতিকে খুব লাকি আপোনাৰ ল'ৰাটো বহুত লাকি ল'ৰা গোটেই সময় আমি ভাল দেখিছোঁ কিন্তু আগলৈকে কৈছে যে জাতকক যদি পাৰে আপুনি কেতু গ্ৰহৰ এটা প্ৰতিকাৰ কৰি ৰাখিব এটা কেটচাই পিন্ধাই থ'ব তেওঁৰ কাৰণে বিৰাট ভাল ৰিজাল্ট আহিব ধন্যবাদ আমাৰ ফালৰ পৰাও শুভেচ্ছা থাকিলে ভাল লাগিলে শুনি ভৱিষ্যত জীৱন ভাল লাগিছে কাৰোবাৰ বিষয়ে ভাল ক'ব বুলি ভাল লাগে নিশ্চয় আমি পুনৰ বিষয়টোলৈ ঘূৰি আহিছোঁ হয় এতিয়া চাওক এতিয়া তেওঁ অলৰেডি চাওক কিয় কাৰণে কৈছোঁ যে আমি জাষ্ট এই কুস্তিখনকে আমি এক্সাম্পল হিচাপে লৈছোঁ যে তেওঁৰ লগ্নৰ অধিপতি ধনস্থানত বহিছে আমি কৈছোঁ যে প্ৰথমতে লগ্ন বলৱান হ'ব লাগিব লগ্নৰ অধিপতি ধনস্থানত ভাগ্যপতি গুৰুৰ দশমত কৰ্মভাৱত বহি আছে আৰু কৰ্মস্থানত শনিযুক্ত হৈ পেলাই বহি আছে আৰু কৰ্মৰ অধিপতি মংগল বলৱান তুংগস্থ ভাৱ লৈ পেলাই লগ্নৰ পৰা অষ্টমত বহি আছে তো জাতক কি সাধাৰণতে এনেকুৱা মানুহক আমি মেডিকেল অফিচাৰ দেখাব ডক্টৰ হিচাপে দেখাব বা ইঞ্জিনিয়াৰিং যদি মেডিকেলত পঢ়ে তেওঁ হয়তো ডেণ্টিষ্ট্ৰি বা আই স্পেচিয়েলিষ্ট হিচাপে কাম কৰিব বা এজন ভাল চাৰ্জন হোৱাৰো তেওঁৰ প্ৰবল যোগ আছে নতুবা তেওঁ এজন ভাল ইঞ্জিনিয়াৰ হ'ব ঠিক আছে গতিকে এই যে কুস্তিখন ইয়াতে কৈছে তিনিটা ভাৱ যেতিয়া বলৱান থাকে সেই মানুহজনৰ ডিচিশ্যন তেওঁ আগৰ পৰাই ক্লিয়াৰ কৰি লয় যে তেওঁ আচলতে কৰিব কি লক্ষ্যটো আগৰ পৰা ক্লিয়াৰ হৈ গৈছে আৰু লগতে কৈছে দশাও ৰবিৰ দশা চলিছে ৰবি এটা তেওঁৰ কাৰণে কৈছে যে শত্ৰু ধ্বংসকাৰী গ্ৰহ শত্ৰু শেষ কৰি যাব তেওঁ গতিকে তেওঁ কৈছে তেনেকুৱা মানুহক কেতিয়াও সহায় মানে ধৰি লওক শত্ৰুৱে
ক্ষতি কৰিব নোৱাৰে এটো হল ডাঙৰ কথা মানে ধৰি লওক সাপোজ আমি বিচাৰিছোঁ যে তেওঁ এজন ডক্টৰ সাপোজ হৈ গ'ল তে ডক্টৰ হোৱাৰ পিছত তেওঁ নিজৰ যেতিয়া এটা তেওঁ ব্যৱসায় কৰিব তেওঁ কিন্তু ব্যৱসায় কৰিব দেই তেওঁ প্ৰফেশ্যনটো তেওঁ অফিচিয়েলকৈ বেছি চেষ্টা কৰিব তেওঁ নিজৰ ক্লিনিক হ'ব নিজৰ হস্পিটেল হ'ব বা তেনেকুৱা নিজৰ এটা অনুষ্ঠান আমি কথা পাতিম হৰদা কিন্তু এইখিনিতে বিৰতি এটা ল'ব লাগিব লোৱা প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমি কথা পাতি আছোঁ জ্যোতিষ আচাৰ্য অসম সন্তান ভৰতৰাজৰ সৈতে আহক তাৰ সৈতে পুনৰ কথা পাতোঁ হয় ভৰতদা আমি কৰ্মজীৱন সম্পৰ্কে কথা পাতি আছিলোঁ গতিকে আৰু কি কি কথাত গুৰুত্ব দিব লাগে কৰ্মজীৱন নিৰ্বাচন কৰোঁতে ধৰি লওক আমি এটা ধৰি লওক দশম ভাৱৰ যিটো অধিপতি তেওঁ অধিপতি কিছুমান কথা আমি আচলতে আমাৰ যেতিয়া আমাৰ ভাষাৰে কওঁ মানে আমাৰ যিটো লেংগুৱেজ এষ্ট্ৰলজিকেলি যিটো লেংগুৱেজ হয় সাধাৰণতে সাধাৰণ মানুহে কিন্তু বুজি নাপায় বহু কথা ধৰি লওক বোলে দশম ভাৱৰ অধিপতি মেঘ মেঘ হ'ল তাৰমানে মেঘৰ অধিপতি মংগল হ'ল গতিকে মংগলৰ লগত ৰিলেটেড কাম কৰিব লাগে ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' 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 মোৰ হেল্ল' হয় কওক কি জানিবলৈ বিচাৰিছে হয় মই মোৰ ডেট অফ বাৰ্থ হ'ল আপোনাৰ 1987 17 মাৰ্চ 17 মাৰ্চ 1987 হয় আৰু সময় কিমান 4:45 আপোনাৰ আবেলি 4:45 ক'ত জন্ম হৈছিলে আপোনাৰ গুৱাহাটীত কি জানিবলৈ বিচাৰিছে মানে গভৰ্ণমেণ্ট চাকৰি হ'বনে নহয় জানো বৰ্তমানটো দৰিদ্ৰ যুগত আছে আপুনি হয়নে আপোনাৰ পইচা টকা পইচা নাই বুলি কয় সময়টো ভাবে ক্ৰাইচিছ বুলি কৈছে দৰিদ্ৰ যুগ এতিয়া এতিয়া আপোনাৰ অৱস্থা পাতি কেনেকুৱা এতিয়া মোৰ অৱস্থা ঠিক আছে আপুনি চিন্তা নকৰিব মই কৈ দিছোঁ আপুনি ভালকৈ কথাখিনি শুনি লওক আৰু সেইমতে কাম কৰিব নিশ্চয় আপোনাৰ কাৰণে ভাল হ'ব আমি জাষ্ট কৰ্মৰ ওপৰত কথা পাতি আছোঁ এতিয়া আপোনাৰ ৰাশিটো পাইছোঁ আমি কন্যা ৰাশি পাইছোঁ সিংহ লগ্ন বৰ্তমান দশা দৰিদ্ৰ যুগ আমি এটা এটা সময়হে মানুহৰ জীৱনত দৰিদ্ৰ গতিকে আপুনি বৰ্তমান দৰিদ্ৰ যুগত বহি আছে আৰু যেতিয়া দৰিদ্ৰ হয় মানুহ কি হয় টকা পইচাৰ অভাৱ হয় যেতিয়া টকা পইচাৰ অভাৱ হয় মানসিক শান্তি নাইকিয়া হয় বন্ধুবিলাকৰ লগত ভুল বুজাবুজি হ'ব ঘৰুৱা মানুহখিনি যিবিলাক ফেমিলি মেম্বাৰ তেওঁলোকে আপোনাক ভাল ৰেচপণ্ড নকৰিব বা আপুনি যিহেতু এংজাইটিত থাকে টেনশ্যনত থাকে তেতিয়া কি হয় ঘৰৰ মানুহখিনিৰ লগত আপোনাৰো সম্পৰ্ক দুবাৰ এটা ভাল নহ'ব গতিকে তাৰ কাৰণে কৈছে বিশেষ চিন্তা কৰিব নোৱাৰে এই সময়টো মাত্ৰ 20 অক্টোবৰ 2017 আছে আৰু এবছৰৰ বেছি আছে কিন্তু সময়টো কিন্তু তেতিয়ালৈকে আপুনি কৈছে যে অকণমান আপুনি কি কাম কৰিবলৈ ওলাইছে গভৰ্ণমেণ্ট চেক্টৰ চাকৰি আপোনাৰ যোগ দেখা নাই আমি গতিকে গভৰ্ণমেণ্ট চেক্টৰ চাকৰিৰ কাৰণে আপুনি সময় নষ্ট নকৰিব আপোনাৰ যিটো কৰ্মৰ জীৱন কৰ্মৰ অধিপতি হ'ল শুক্ৰ শুক্ৰ বহি আছে আপোনাৰ লগ্নৰ প্ৰাৰ্থী শত্ৰু ভৱত বহি আছে আৰু ৰাজযোগকাৰী গ্ৰহ ৰবি অষ্টমত বহি আছে এই যিটো সময় কৈছে যে লগ্ন অধিপতি অষ্টমত ৰাজযোগকাৰী গ্ৰহৰ অধিপতিৰ যিটো অৱস্থান সেইটোও দুৰ্বল অৱস্থাত বহি থাকিল গতিকে আপুনি কৰিব কৰ্ম কৰিব কি কৰ্ম কেনেকৈ হৈছে অধিপতি হিচাপে শুক্ৰ শুক্ৰ হ'ল বিলাসী সামগ্ৰীৰ বস্তু শুক্ৰ হ'ল খোৱা খাদ্যৰ লগত ৰিলেটেড বস্তু শুক্ৰ হ'ল মেডিচিনৰ লগত ৰিলেটেড বস্তু তেনেকুৱা বস্তু কাম কৰক নিশ্চয় আপোনাৰ কাৰণে ভাল হ'ব বিলাসী সামগ্ৰী খোৱা খাদ্য স্বাস্থ্য ইয়াৰ ওপৰত আপুনি কাম কৰক নিশ্চয় কৈছে আপুনি লাহে লাহে ৰিটাৰ্ণ পাবলৈ আৰম্ভ হ'ব আপোনালৈ শুভেচ্ছা থাকিল ধন্যবাদ নিশ্চয় আমিও আশা কৰিছোঁ তেওঁ ভৰতদাই যিটো পৰামৰ্শ দিছে সেইমতে যাতে কাম কৰে আৰু তেওঁৰ জীৱনত যাতে তেওঁ সফলতা লাভ কৰে আমিও তাৰে কামনা কৰিছোঁ এতিয়া পুনৰ আহিছোঁ আমাৰ বিষয়টোলৈ আমি কথা পাতি আছিলোঁ কৰ্মজীৱন সম্পৰ্কে হয় তে ধৰি লওক আমি অধিপতি ধৰিলোঁ মেঘ মংগল তে মংগল বুলি কোৱাৰ লগে লগে মংগলটোৰ অৱস্থানটো চাম আমি কিমান ডিগ্ৰীত বহি আছে তাৰ তাৰ ষ্ট্ৰেংথটো কিমান আছে তাৰ লগত লগ্নটোৰ লগত শত্ৰু নেকি বা বৰ্তমান যিটো দশা চলিছে দশাপতিৰ লগত তাৰ যিটো ভাৱ তাৰমানে আমি হয় যে প্ৰত্যেকটো কাম এটা এটা সময়ত আমি আৰম্ভ কৰোঁ নহয় জানো যে ধৰি লওক ঠিক 16 পৰা 18 মানৰ ভিতৰত মেট্ৰিক দিবই এইটো সময় তাৰমানে ঠিক সেই সময়টোত সেই গ্ৰহটোৰ অৱস্থানটো কেনেকুৱা দশাপতিৰ অৱস্থানটো কেনেকুৱা দশাই কি ফল দি আছে তাৰ লগত তৃপাবৃষ্ট আছে নেকি চাবলগীয়া বহুত বস্তু আছে কিন্তু দেই ভিতৰত তো এতিয়া হ'ল যে চাপ'জ মেঘ ৰাখি মেঘৰ অধিপতি মংগল ধৰি ল'লোঁ আমি মংগল বলৱান লগ্নৰ লগতো শত্ৰু বৰ্তমান দশা যেনিবা মংগলৰে ধৰি ল'লোঁ তেনেস্থলত সেই মানুহজনে কি কাম কৰিব গাড়ী মটৰৰ ব্যৱসায় তেওঁ কাৰণে কৈছে কাৰণ মংগল হ'ল জুই কেমিকেলছৰ অধিপতি মংগলৰ হ'ল উত্তপ্ত গৰম লিডাৰশ্বিপ
গতিকে তেনেকুৱা মানুহক আমি লিডাৰ হিচাপে দেখা পাওঁ। তেনেকুৱা মানুহ মাটি বাৰী সম্পৰ্কীয় কাম কৰে, তেনেকুৱা মানুহে কেমিকেলছৰ লগত ৰিলেটেড কাম কৰে, তেনেকুৱা মানুহে গাড়ী মটৰৰ লগত ৰিলেটেড কাম কৰে, তেনেকুৱা মানুহে আকৌ ধৰি লওক কনষ্ট্ৰাকশ্যনৰ লগত ৰিলেটেড কাম কৰে, তেনেকুৱা মানুহে আকৌ পুলিচ বা ডিফেন্স সামৰিক বিভাগটোত তেওঁ কাম কৰিব বিচাৰে, ঠিক তেনেকুৱা যুগ থাকে, বুজি পালে। তো সেই বস্তুটোৱে তাৰ পৰিমাণটোত আহি যাব যে মানুহজনৰ পৰিমাণটো কিমান ওপৰত। ছাপোজ ধৰি লওক অলপ হিচাপতকৈ বেছি অলপমান, ধৰি লওক আমি টুংগি বুলিয়ে ক'লোঁ, টুংগছ ভাৱত যেতিয়া অষ্ট্ৰং পজিশ্যন হয় লগ্নত থকাৰ অৱস্থাত, ধৰি লওক শনিৰ মহাদশা চলি আছে, মঙলৰ অন্তৰ্দশাত শনি আছে, সেইখিনি সময়তে তেওঁ কাম এটা কাম কামটো কৰিবলৈ ওলাল, তেতিয়া সেই কামটোখন তেতিয়া তেওঁ কোন তেওঁৰ ব্ৰেইনে কি পাব ঢুকিব জানেনে, তেওঁ খুব কাম খুব সোনকালে শ্বৰ্টকাট ধনী হ'ব বিচাৰিব, বুজি পালে, খুব সোনকালে ধনী হ'ব লাগে তেওঁ, পাৰিলে যত যিমান নিগেটিভ কাম আছে তেওঁ খুব সোনকালে ব্ৰণ, কাৰণ তেওঁৰ সাহস আহিব, কনফিডেণ্ট লেভেলটো খুব গ্ৰ' কৰিব, মঙলে মানুহক সাহস দিয়ে, তো তেতিয়া তেওঁ কি কৰিব বিচাৰিব, তেওঁ খুব সোনকালে যাতে ধনী হ'ব পাৰে, খুব সোনকালে কেনেকৈনো ধন আনিব পাৰে, সোনকালেনো কেনেকৈ তেওঁৰ প্ৰপাৰ্টি হয়, সোনকালে তেনেকৈনো এখন ডাঙৰ গাড়ী এখন হয়, সেই বস্তুলৈ তেওঁ খুব আগ্ৰহী হয়, তেতিয়া তেওঁ ভুল কৰি পেলায়, গতিকে সেয়া অনিষ্টও কৰিব পাৰে তেওঁৰ কাৰণে, ডেফিনেটলি। সেইকাৰণে কৈছে যে আমি যেতিয়া কওঁ তাৰ কাৰণে এটা বেলেঞ্চ শব্দটো আহি যায় ইয়াতে, যে যিকোনো কাম কৰাৰ আগতে এক্সপাৰ্ট কমেণ্টছ লোৱাটো সদায় জৰুৰী, কাৰণ তেওঁহে আপোনাক ক'ব যে আপুনি আচলতে কি কৰা উচিত, সময় আপোনাক কি কৈছে, কাৰণ এজন সাধাৰণ মানুহে কেতিয়াও এইটো চিন্তা কৰি নোলায় যে আজিৰ দিনটো মোৰ কেনেকুৱা বা আহিব লগা এমাহটো মোৰ কেনেকুৱা, আমি কিন্তু দেখা পাই যাওঁ, আমি যেতিয়া আমাক ধৰি লওক ডিটেইলছখিনি দিয়ে আমি কিন্তু গম পাওঁ যে বৰ্তমান আহিব লগা সময়টো তেওঁ কেনেকুৱা, এই এমাহত তেওঁৰ যিটো কাম কৰিব লৈছে সেই কামটো সঁচাকৈ হ'বনে, আমি কিন্তু আগতে প্লেন কৰি ল'ব পাৰোঁ যে এই সময়টোত আৰম্ভ ন কৰাতকৈ আপুনি অমুক তাৰিখে আৰম্ভ কৰক, বা এই মাহটো আপুনি বাদ দিয়ক, বা ইমিডিয়েট এই মাহটোৰ ভিতৰতে কৰক, আমি সেই সময়টো আমি দিওঁ। গতিকে যিকোনো কাম কৰিব ওলাওঁতে জীৱনৰ প্ৰতিটো কামতে কৈছে, যিহেতু আমি এটা ভাল কাম কৰিম, এটা ব্যৱসায় হওক, যিকোনো এটা কাম যেতিয়া আমি ভাল বুলি ভাবোঁ, যাৰ পৰা মোৰ ধৰি লওক ফেমিলিটো চলিব, সেইটো এটা শুভ কাম নহয় জানো, গতিকে সেই কামটো এটা শুদ্ধ সময়ত হোৱাটো খুব জৰুৰী, খুবেই জৰুৰী। আমি আৰু বহুতো কথা পাতিম, পুনৰ সময় হৈছে এটা বাণিজ্যিক বিৰতি। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে পুনৰ সময় এটি বাণিজ্যিক বিৰতিৰ, বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰিমা। মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, অনুষ্ঠানটিৰ আজি কথা পাতি আছোঁ আমি জ্যোতিষ আচাৰ্য অসম সন্তান ভৰতৰাজৰ সৈতে, আৰু আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ। ভৰতদা, আমি কথা পাতিম, পুনৰ ফোন কল এটা আহিছে, হেল্ল' হয় নমস্কাৰ, কোনে কৈছে? হয় কওক, কি জানিবলৈ বিচাৰিছে? আপুনি চিন্তা নকৰিব, বৰ্তমান দশা গুৰু দশাপতিৰ অৱস্থানে বহুত ভাল অৱস্থাত আছে, অন্তৰ্দশাত বৰ্তমান শনি আছে, কওক কিবা এটা কৈ আছে, কিবা এটা কৈ আছিলে আপুনি, কওকচোন। একদম চিন্তা নকৰিব, মই আপোনাক কৈ দিছোঁ, অলপমান প্ৰব্লেম এটা আছে, মই সেইটো কৈ দিছোঁ। এতিয়া এই যিটো সময় চলি আছে, পৰিৱৰ্তন এটা চেঞ্জ বিচাৰিছে, সময় অকণমান পৰিৱৰ্তন বিচাৰে, আপোনাৰ কৰ্ম থকা ঘৰটো অফিচটো কিবা এটা চেঞ্জ হ'ব, এই সলনিয়ে কিন্তু আপোনালৈ ভাল এটা ৰিজাল্ট আনিব। কিন্তু এতিয়া কৈছে যে আপুনি যেতিয়াই পৰিৱৰ্তন এটা কৰে, সেই পৰিৱৰ্তনৰ ক্ষেত্ৰত খুব মানে সচেতন হ'ব, খুব সজাগ হ'ব, কিন্তু যাতে পিছলৈকে যাতে ভুল হৈ নাযায়, কাৰণ ইয়াৰ পিছত আপোনাৰ দৰিদ্ৰ যুগ আহিব, আৰু সেই সময়টোত কিন্তু আপোনাক আজি কৰা ভুলৰ শাস্তি দিব। বৰ্তমান ভাল সময়টো যিটো আৰম্ভ হৈছে 14 জুলাই 2016 পৰা আৰম্ভ হৈছে, 26 জানুৱাৰী 2019 এইটো আছে, গতিকে এই সময়টোত কিন্তু এটা দীঘলীয়া সময় আপোনাক দিছে, এটা ভালকৈ আপুনি নিজৰ প্লেনিংখিনি কৰিবৰ কাৰণে। যদি আপুনি শিক্ষাৰ লগত ৰিলেটেড, স্বাস্থ্যৰ লগত ৰিলেটেড আপুনি কাম কৰি আছে, নিশ্চয় আপোনাৰ কাৰণে ভাল হ'ব। আৰু লগতে কৈছে যে প্ৰতিকাৰ হিচাপে কৈছে, সদায় বুধৰ সদায় প্ৰতিকাৰ ৰাখিব,
বুধৰ প্ৰতিকাৰ আপোনাক সদায় ৰাইট এটা ডিসিশন দিব কাৰণ আপোনাৰ ডিসিশনটো বৰ কৰেক্ট নহয় আপুনি কনফিউজ হৈ যায় আপুনি কি কৰিব কাৰণ আপোনাৰ ৰাখিৰ অধিপতি লগ্নৰ অধিপতি বুধ বুধ অৱস্থান একেবাৰে দুৰ্বল অৱস্থাত বহি থাকিল আৰু তাৰ পিছত সেইটোতো কৰ্মটো আপুনি শুদ্ধকৈ কৰিব যেতিয়া জীৱনত গৈছে বিয়াৰ কথাটো আহিব কুস্তিখন মিলাই বিয়া পাতিব এই তিনিটা কাম কিন্তু সদায় আপুনি ভালকৈ কৰিব নিশ্চয় গৈছে আপোনাৰ কাৰণে ভাল হ'ব আৰু বুধৰ কাৰণে প্ৰতিকাৰ অনিবাৰ্য আপোনাৰ কাৰণে ধন্যবাদ আমিও আশা কৰিছোঁ আপোনাৰো আগন্তুক জীৱন যাতে ভাল হয় আৰু শুদ্ধ নিৰ্বাচন যাতে আপুনি কৰ্মজীৱনত কৰে তাৰে কামনা কৰিছোঁ হয় ভৰদা এতিয়া পুনৰ আহিছোঁ আমি যিটো বিষয় লৈ কথা পাতি আছিলোঁ সেইটোলৈ এতিয়া বহু ক্ষেত্ৰত দেখা যায় যে বহুতো লোকে গভৰ্ণমেণ্ট চাকৰি চৰকাৰী চাকৰিৰ কাৰণে বহু দিনলৈকে অপেক্ষা কৰি থাকে গতিকে সেই ক্ষেত্ৰত আপুনি তেওঁলোকক কি পৰামৰ্শ দিব হয় আচলতে আমাৰ এনেকুৱা এটা ভাৱ হৈ গ'ল যে গভৰ্ণমেণ্ট চেক্টৰ চাকৰি যেতিয়া যদি পাওঁ মানে পিয়নেই কিয় নহওক এনেকুৱা নহওক কেৰাণী কিয় নহওক পিয়ন এটাই কিয় নহওক তাৰমানে তেওঁলোক লাইফটো ছিকিউৰ বুলি কয় ভাবে তেনেকুৱা আচলতে এইটো সম্পূৰ্ণ ভুল আচলতে যে বৰ্তমান বাহিৰৰ চেক্টৰটোত বেছি কামৰ সুবিধা আছে বা তাতকৈ বেছি দৰমহা পায় মানুহ বেছি ছিকিউৰ হ'ব পাৰে বা তাতকৈ আৰু বহুত ভাল অপশ্যন পোৱা বা ওপৰলৈ যোৱাৰ কিছুমান ৰাস্তা থাকে যিয়ে নহওক বাৰু এতিয়া কথা হ'ল যে সেই গভৰ্ণমেণ্ট চেক্টৰৰ চাকৰি যিসকলৰ মনত এটা প্লেন থাকে যে গভৰ্ণমেণ্ট চেক্টৰত চাকৰি কৰিব লাগে কেনেকৈ কৰিব আচলতে এই যে যিখন কুস্তিখনত আছে তাতেই তাৰ অৱস্থানটো থাকে যে প্ৰথমতে গভৰ্ণমেণ্ট চেক্টৰত চাকৰি কৰিব হ'লে গুৰু গ্ৰহৰ প্ৰতিকাৰ মানে গুৰুৰ পজিশ্যনটো ভাল হ'ব লাগে ৰবি গ্ৰহ চন্দ্ৰ গ্ৰহৰ পজিশ্যন ভাল হ'ব লাগে আৰু যিখিনি সময়ত তেওঁ চাকৰি কৰিব চাপ'জ ধৰি লওক তেওঁ এজন মানুহ চাকৰি কৰিবলৈ 23 বছৰমানৰ পৰা 23 ইয়াৰ্চমানৰ পৰা আৰম্ভ হয় আমি কথা পাতিম ফোন কল এটা আহিছে ঠিক আছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই বিকাশ শৰ্মা কৈছিলোঁ কি জানিবলৈ বিচাৰিছে মোৰ ভৱিষ্যত সম্পৰ্কে জানিব বিচাৰোঁ সময় কব জন্মৰ সময় মোৰ জন্ম সময় 6:25 ৰাতিপুৱা আৰু মাহ চন তাৰিখ 11 নৱেম্বৰ 1988 6 বাজি কিমান মিনিট 25 মিনিট ক'ত হৈছিলে জন্ম জিএমচি হয় এইটো আবেলি ক'লে নে ৰাতিপুৱা ক'লে ৰাতিপুৱা 6:25 হয় গুৱাহাটীতে জন্ম হৈছিলে নহয় জানো ৰাখিটো আপোনাৰ বৃশ্চিক ৰাখি পাইছো হয়নে হয় অকে কওক আপুনি কি জানিব বিচাৰে একদম ক্লিয়াৰ কি ভৱিষ্যৎ সম্পৰ্কে চাকৰি বাকৰি নিশ্চয় চাকৰিৰ ক্ষেত্ৰত যিটো পজিশ্যন আছে আপুনি কিন্তু এজন ভাল বিজনেছমেন প্ৰথমতে মন কৰিব কাৰণ আপোনাৰ আপুনি খুব অনেষ্ট পাৰ্চন গতিকে আপুনি নিজৰ মতে আপুনি কাম কৰক জীৱনত বহুত ছাকচেছফুল হ'ব আৰু তাৰ লগে লগে আপুনি অকণমান বুৰ্বক মানুহ বুলি কয় কাৰণ বুৰ্বক মানুহবিলাকে সদায় সাধাৰণতে নিজৰ অনিষ্ট যে হৈ যায় আপুনি গমেই নাপায় ঠিক আছে সদায় খুব সচেতন হৈ আপুনি কাম কৰিব ফ্ৰেণ্ড চাৰ্কেলটো আপোনাৰ ভাল নহয় যিটো সুখ আপুনি প্ৰাথমিক সুখ আপুনি নাপালে আপুনি আপোনাৰ ধৰি লওক যিটো প্ৰাথমিক শিক্ষা হওক প্ৰাথমিক ঘৰুৱা যিটো সুখ বা যিটো ছাপৰ্ট আপুনি পাব লাগিছিল তাত আপোনাৰ বহুত ধৰণৰ অসুবিধা আছিলে কাৰণটো আছিল কালসৰ্প দোষ কালসৰ্পৰ কাৰণে আপুনি অকণমান প্ৰতিকাৰ ৰাখিব লাগিব হয় ভৰদা আমাৰ হাতত সময় একেবাৰে নাই যদি পাৰে কিন্তু আপুনি ৰাহু গ্ৰহৰ এটা প্ৰতিকাৰ ৰাখক নিশ্চয় আপোনাৰ ভাল নিশ্চয় ভাল আমি আশা কৰিছোঁ তেওঁৰ আগন্তুক সময় ভাল হয় আৰু নিশ্চয় জ্যোতিষ আচাৰ্য বা আপোনাৰ কাষলৈ যদি আহে তেওঁ আৰু পৰামৰ্শ পাব বুলি আশা ৰাখিছোঁ আমাৰ হাতত সময় নাই অনুষ্ঠানটিলৈ আহিলে বহুখিনি কথা জনালে থ্যাংক ইউ সো মাচ মাতিলা যে তুমি বলে ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নিশ্চয়কৈ তেওঁৰ পৰা আপোনালোকেও বহুতো পৰামৰ্শ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল গতিকে মই ৰেখাই এইখিনিতে বিদায় লৈছোঁ পৰৱৰ্তী অনুষ্ঠানটিত মাধুৰিমাৰ পৰৱৰ্তী অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে বিদায় লৈছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্রেজ ডেৰী হোৱাইটনাৰ অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবাতি